পিতৃক বিচাৰি হাহাকাৰ পুত্ৰৰ পিতৃৰ সন্ধানত অসম পালেহি উত্তৰ প্ৰদেশৰ যুৱক। অসমত পিতা পুত্ৰৰ মহামিলন, পিতৃৰ কাৰণে আজি অসম পালেহি উত্তৰ প্ৰদেশৰ যুৱক। হঠাতে পিতৃ হৈছিল সন্ধানহীন, তাৰ পাছতেই পিতৃক বিচাৰি হাহাকাৰ পুত্ৰৰ। পিতৃ আছিল ইফালে দিব্যাংগ, প্ৰায় এমাহ ধৰি দিব্যাংগ পিতৃ নোহোৱা হ'ল কোনো সন্ধান। যোৰহাট চিকিৎসা মহাবিদ্যালয় পালেহি পিতৃ, কিন্তু যোৰহাট জিলা প্ৰশাসনে ব্যক্তিজনৰ পৰিয়ালৰ লগত যোগাযোগ কৰাত ব্যৰ্থ হৈছিল। ইয়াৰ পাছতেই যোৰহাট জিলা প্ৰশাসনে সমাজ কল্যাণ বিভাগৰ সহযোগত যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ পৰা 19 আগষ্ট তাৰিখে তিতাবৰৰ বিশেষভাৱে সক্ষম শিশু বিকাশ কেন্দ্ৰক দুদিন ৰাখিবলৈ চমজাই দিছিল। যোৱা 19 আগষ্ট তাৰিখে ডিষ্ট্ৰিক্ট ছ'চিয়েল ৱেলফেয়াৰ অফিচাৰৰ তৰফৰ পৰা এটা ফোন আহিছিলে যে বাইদেউ, এনেকৈ এজন ব্যক্তি যোৰহাট মেডিকেল কলেজত আছে, তেখেতক মানে অকণমান সহায় কৰিব পৰা যাব নেকি। তেতিয়া মই ক'লোঁ যে আপোনাৰ সহায় কেনেধৰণৰ কৰিব লাগে, নহয় বাইদেউ মানে আমাৰ ইয়াতো ৰখা আজি কেইবাদিনো হৈ গ'ল, ব্যক্তিজন হেনো তেওঁলোকে কোৱা মতে মাৰোৱাৰী যুৱ মঞ্চয়ে মানে তেওঁলোকক খবৰ দিছিলে। খবৰ দি তেখেতলোকে 108 আনি মেডিকেল কলেজত দিলে। মেডিকেল কলেজত দিয়াৰ পিছত এতিয়াতো যোৰহাটত তেনেকুৱা কোনো অনুষ্ঠান নাই এনেকুৱা ব্যক্তি ৰাখিবৰ কাৰণে। একচুৱেলি মোৰ এটা অনুষ্ঠান আছে, সেইটোতো আপোনালোক সকলোৱে জ্ঞাত যে মোৰ এটা সৰু ল'ৰা ছোৱালী আৰু অটিজিম বা প্লাছ চেৰিবেল পালছি ৰখাৰ ল'ৰা ছোৱালী মোৰ আৱাসিক অনুষ্ঠান আছে। কিন্তু তথাপিও মই আগতেও এজন তেনেকৈ দিব্যাংগ ব্যক্তিক ৰাখিছোঁ মুকবধিৰ, প্লাছ আজিও এই ব্যক্তিজনক মই সহায় কৰিম বুলি মই উপস্থিত হ'লোগৈ যোৰহাট মেডিকেল কলেজত। মেডিকেল কলেজৰ তৰফৰ পৰা তেখেতলোকে মোক হেণ্ড অভাৰ কৰি দিলে আৰু প্ৰশাসনৰ লগতো মই ADC মাডাম চুলতানা বাইদেউৰ লগত কথা পাতিলোঁ। তেখেতে ক'লে বাইদেউ যদি আপোনাৰ সহায় হয় মানে আপুনি পাৰে তেনেহ'লে দুদিন তেখেতক অন্ততঃ ৰখাৰ ব্যৱস্থাটো কৰক, তাৰপিছত আমি তেওঁলোকক কণ্টেক্ট কৰি পঠিওৱাৰ ব্যৱস্থাটো কৰিম। কিন্তু এতিয়া ধৰক দুদিনতকৈ মোৰ 10 দিন আজি 11 দিনেই হ'ল, কিন্তু তেওঁলোকক মই অল মানে ইনফৰ্মেশ্যন দি আছোঁ ক'ত হয় কি হয়। তেখেতক মই কথা পাতি মই গম পালোঁ যে তেখেত উত্তৰ প্ৰদেশৰ মানে পুলিচ ষ্টেচনৰ, আৰু মই সেইমতে কণ্টেক্ট কৰিছোঁ তেখেতলোকৰ লগত, কণ্টেক্ট কৰি তথাপিও মই একো সুৰুদ্ধৰ পোৱা নাই। তাৰপিছত মই মোৰ ফালৰ পৰা মোৰ অৰ্গেনাইজেশ্যনৰ, যিহেতু তেখেত এজন দিব্যাংগ ব্যক্তি, মই তেওঁৰ কৃত্ৰিমভাৱে ভৰি লগাৰ প্ৰচেষ্টাটো কৰিব পাৰোঁ বুলি নেক্সট ডে' মই প্ৰেৰণাটো তেখেতক এটা এছেছমেণ্ট কৰাবৰ কাৰণে পঠিয়ালোঁ। পঠিয়াই তেখেতক তেতিয়া ক'লে যে তেখেত এতিয়া আপোনাৰ ভৰিকেইটা লগাব পৰা নাযাব, তেখেতৰ মানে মাচুলবিলাক অলপমান হেৰি হৈ আছে। তেতিয়া মোৰ ৰিপৰ্টটো অলৰেডি আছে, সেই কথাটো মই ADC মাডামকো জনাইছোঁ আৰু ADC মাডামো কৈছে যে আপুনি বাইদেউ যিমানখিনি পাৰে সহায় কৰক। কৰাৰ পিছত মই তেখেতলোকৰ ঘৰৰ মানে বান্দা ডিষ্ট্ৰিক্টৰ SP-ক ফোন কৰিলোঁ। SP-ক ফোন কৰি তেওঁলোকৰ মই PR-ৰ লগত কণ্টেক্ট কৰি, চিত্ৰকূটৰ PR-ক কণ্টেক্ট কৰি ঘৰৰ মেম্বাৰ উলিয়াই আজি তেওঁলোক আহি ইয়াত উপস্থিত হৈছে। অৱশেষত আজি উত্তৰ প্ৰদেশৰ মাও আৰক্ষী থানাৰ অন্তৰ্গত চিত্ৰকূট অঞ্চলৰ পৰা দিব্যাংগ ৰাধে শ্যাম ত্ৰিপাঠীৰ পুত্ৰ আৰু আত্মীয় এজনে তিতাবৰত উপস্থিত হৈ ব্যক্তিজনক চমজি লয় আৰু নিজ ঘৰলৈ ৰাওনা হয়। रिमजिम महंतर एक पदक्षेपक एटिया सकले शलाग जनाइछे। आज हमारे पिताजी लगभग 1 महीने से घर से निकले हुए हैं, तो यहाँ से आसाम से मैडम फोन की हैं, तो वहाँ थाने से कॉन्ट्रैक्ट किए हैं SO साहब, तो यहाँ मैडम के जरिए आए हैं पिताजी को लेने। हमें यहाँ से उनकी फुल मदद मिली है, पुलिस प्रशासन भी बढ़िया मदद की है। रिमजिम मैडम का बहुत दिल से आभारी हैं। नहीं नहीं नहीं, कोई तकलीफ नहीं हुई, कोई उनका तकलीफ नहीं हुई, बहुत सुकून महसूस हुआ है और आपने इतनी ज़्यादा मदद की। हमारे हाथ में उनको हैंड ओवर किया, बहुत अच्छा लगा और काफ़ी सुविधाओं के साथ में आपने हमको उनको दिया, कोई आपत्ति नहीं है, अच्छा लगा आप लोग की सेवा से। मन को आपका पिताजी को लेकर कहाँ जाएंगे? अभी हम लेकर चित्रकूट जाएंगे जी। তিতাবৰৰ পৰা সাজিদ হুছেইনৰ ৰিপৰ্ট, টাইম 8।